দৰ্শকসকল এতিয়া মই যাবলৈ ওলাইছোঁ শিৱসাগৰৰ মানে শিৱদৌলৰ শিৱৰাত্ৰি চাবৰ বাবে যিটো কাৰণে মই শিৱসাগৰলৈ আহিছিলোঁ আৰু বাবাই মোক ইয়ালৈ মাতাৰ বাবে মানে ভাল লাগিছে কাৰণ মই দুবছৰ তিনিবছৰ মানৰ পৰা মানে শিৱদৌলৰ শিৱৰাত্ৰিত আহিম বুলি মানে এটা আশা আছিলে গতিকে সেই আশাটো পূৰণ হৈছে বুলি ধৰিছোঁ আৰু এইখিনিতে মহাশিৱৰাত্ৰিৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোকে বাবাই সকলোৰে মংগল কৰক আৰু এতিয়া বলক মই দেখুৱাই যাম শিৱদৌলৰ কেনেকুৱা ধৰণৰ মেলা হয় আৰু 4 তাৰিখৰ পৰা হৈ আছে কাইলৈ 9 তাৰিখ কাইলৈ শেষ হ'ব আজি 8 তাৰিখ আৰু মই ভিডিঅ'টো দিয়া হয়তো 2 এদিন লেট হ'বও পাৰে গতিকে মই তাৰিখটো কৈ আছোঁ আজি শিৱৰাত্ৰি 8 তাৰিখ হয় আৰু কাইলৈ 9 তাৰিখলৈকে মেলাখন আছে আৰু মেলাখন বহুত ডাঙৰ মেলা হয় বোলে চাওঁ সেইকাৰণে কিমানখিনি পাৰোঁ যেনেকৈ পাৰোঁ আপোনালোকক দেখুৱাম লগতে মোৰ চাওকচোন আউটফিটটো আজি পূজা বুলি অলপমান ট্ৰেডিশ্যনেল পিন্ধিছে কেনেকুৱা লাগিছে বাৰু কমেণ্টত জনাব দেই ব'লক তেতিয়াহ'লে ভিডিঅ'টো আগবাঢ়ো আৰু বহন করা ঐতিহ্যমণ্ডিত শিবদৌল আৰু এনেকৈ মই শিৱৰাত্ৰি যাত্ৰা সামৰণি কৰি পেলাই পিছদিনাখন অৰ্থাৎ 9 তাৰিখে এয়া গাড়ীৰ কাৰণে ৰৈ আছোঁ শিৱসাগৰ ডিমৌত এয়া তাৰপিছতে গাড়ী পাবলৈ একেবাৰে টান আছিলে অনলাইনত নাছিলেই মই তথাপিও লাষ্টত এখন পালোঁগৈ 4 তাৰিখত আহি আছোঁ কাৰণ কিয়নো সেইদিনাখন মানে 9 তাৰিখৰ দিনা যোৰহাটত আমাৰ বীৰ লাচিত বৰফুকনৰ 125 ফুট ওখ মানে মূৰ্তি আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই উদ্বোধন কৰিবৰ কাৰণে আহিছিলে সেইটো কাৰণে চব গাড়ীবোৰ মানে ৰিকুৱেশ্যন কৰিছিলে গাড়ী পাবলৈকে নাই তথাপিতো পালোঁ ইয়াত দেখিছেনে যিটো গতিত আহি আছে মই যিমান সময়ত পাবহি লাগিছিলে সেইটো সময় নেপালোহি আহি আহি ৰাতি 8টামান বজাতহে নগাঁও ঘৰ পালোহি এয়াই আছিল আজিৰ ভিডিঅ'টো।